ত্ৰয়োদশ অধ্যায় মুক্তিৰ লক্ষণ। ৰাম হুত নিগদতি শুনা মহাৰিষি গণ অনন্তৰে ৰঘুমণি কখৈলানন্দন যত মানে উপাসনা বিধি কগুনিলা হৰ্ষ চিত্তে পুনৰপি শিৱ কপুচিলা হে ৰাম শুনিও গিৰিজাকান্ত প্ৰভু তিলোচন প্ৰপঞ্চি কহিও মুক মুক্তিৰ লক্ষণ যদি আৰু কিছু দয়া আছে মোৰ প্ৰতি মুক্তিৰ লক্ষণ এবে প্ৰকটি হুয়ো কপখন্ন প্ৰভু পৰম ঈশ্বৰ মুক্তিৰ বিষয়ে মোক তাক জানিবাক আছে কান্ত আগ্ৰহ কহিও কৃপা কৰি দেৱ বিশ্বদেহ ৰাম শংকৰ কবদতি শুনা কখৈলানন্দন পাঁচ বিধ মুক্তি আছে আকৌ ৰাম হালুক্য হাৰূপ্য শাস্তি হাজুৰ্য কৈব সংক্ষেপতে কৈনো তুমি জানি বা কখৈলা শুনাইবে ভাগে ভাগে তাহাৰ লক্ষণ কোন জনে কোন মুক্তি পাৱে নৰগণ ৰাম প্ৰজ্ঞান বলেৰে তেজি সমস্ত
হিতু মুক হিজনে পামূল লোক মহামানী অভীষ্টৰ ভুঙ্গ কৰি থাকে বোলে প্ৰতিদিনি এৰা হালুক্য মুকুটি তাকে বোলে ৰঘুনাথ শিৱলোকে থাকে হিতু সদা কৰি মাখ আৰু মুকুতি জানা অপৰ বিধৰ যিজনে স্বৰূপ মূল জানে নিৰন্তৰ বাসনাক ত্যাগী মুক অৰ্চনা কৰয় মূৰ সমৰূপতাৰ সাক্ষাতে মিল এৰা দেহান্তৰে ইজনে পায় শিৱলোক এহি মুকুতিৰ নাম জানিবা মূৰ সন্তোষৰ হেতু লৈ ইষ্টমূৰ্তি কৰ্মস্থান কৰি থাকে প্ৰতিনিধি যথা পদাৰ্থ ফল লাভ কৰে হিতু জন সৃষ্টি মুক্তি তাকে বোলে জানা হাজুই
মুক্তিৰ এবে শুনা লক্ষণ হোম দান তপ আদি কৰে আচৰণ এৰা নানা কৰ্মনুষ্ঠান যতে কৰিল ভজ্য ভোগ্য সমস্তকে মুত পিলা মুৰবিৰে আৰু কিছু নেদেখে কাৰণে প্ৰভাৱল ভিল হিতু জানা থাকি মোৰ হিব লোক ভোগক ভুঞ্জয় আজুৰ্য মুকুতি ৰাম তাকে হেবু লয় শান্ত চিত হয়া মুক দেখে আত্মাৰ জ্যোতি ৰূপী অদ্বৈত বৰ্মত অৱস্থিতি বৰ্ম জ্ঞান স্বৰূপ অনন্ত সদানন্দ এৰা সত্য বৰ্ম দ্বিতীয় পৰময়ানন্দ মন বাক্য গোচৰ সদা শুদ্ধ সত অবধৰ্ম বিৰহিত বৰ্ম বৰ্বাতিত সৰ্বততে নিৰ্বিকাৰ পৰম নিলিত নাই আত্মা পৰ যিটো সদা নিৰপেক্ষ অদ্বিতীয় বৰ্ম বুলি মোকেহে জানিবা নিৰাকাৰ নিৰঞ্জন আমাকে মানিবা চাৱৰ জংগম বিশ্বমুতে
ক্ষয় ইহেতু দৈত বৰ্ম বুলি মুকুক কয় গন্ধৰ্বন গৰজেন গগন মণ্ডলে যদিও বা বিদ্যমান চকুৱে নাকলে স্বৰূপত নগৰক দেখি তেনে পাই কল্পনা কৰিয়া মাত্ৰ তাংক বুজা যায় হিৰূপে অবিদ্যা হেতু যত নৰগণ চৰাচৰ বিশ্বমূতে কৰে আৰোপণ বাস্তৱত আমি কিন্তু একো জ্ঞান কোনো কাৰ্যে কদাচিতো সাধন নকৰোঁ কোনো কাৰ্যে ৰাম বিদ্যাৰ বলে মোক চৰাচৰ ভাবে পৰম নিলিপ্ত মই জানিবা স্বভাৱে অবিদ্যা নাশন কৰি প্ৰজ্ঞান বলত কৰে মোক স্থান পৰম হৰত ৰাম বাক্য মন গোচৰ অদ্বিতীয় ৰাম অনাদি অনন্তময় জগতৰ জীৱ ইশকত জানিলে কজিতো জন জানিবা প্ৰজ্ঞানী